হয় এক্সট্ৰা এটো অন্ধ নাইডু আৰু বিটো বিহাৰৰ নীতিশ বাবু নিশ্চয়কৈ এন ডি এক চূড়ান্ত অপমান কৰিলে নৰেন্দ্ৰ মোদীয়ে বিশেষকৈ নীতিশ কুমাৰ চন্দ্ৰবাবু নাইডু একনাথ সিন্দে অজিত পাৱাৰক মাহিয়াৰ দৃষ্টিৰে চালে নৰেন্দ্ৰ মোদীয়ে শপত গ্ৰহণ কৰাৰ সময়লৈকে কেঁচুৱাক ললিপ দি ফুচুলোৱাৰ লেখীয়াকৈ নীতিশ নাইডুক ফুচুলাই ৰাখিলে সকলোৱে আশা কৰিছিল নীতিশৰ জে ডি ইউৰ আগতে বাজপেয়ীৰ চৰকাৰৰ দিনত লাভ কৰাৰ দৰে ৰেল মন্ত্ৰণালয় লাভ কৰিব নাইডুৰ টি ডি পিয়ে গৃহ নাইবা প্ৰতিৰক্ষা দপ্তৰ লাভ কৰিব একোৱেই হৈ নুঠিল সকলোৰে আশাত চেঁচা পানী পেলাই মোদীৰ মতেই প্ৰস্তুত হৈ উঠিল মন্ত্ৰীসভাখন এন ডি এৰ সকলোকে এফালৰ পৰা অসন্মানী কৰি বিজেপিৰে সকলোকে কেবিনেট পৰ্যায়ৰ মূল মূল দপ্তৰসমূহ ভগাই দিলে পূৰ্বৰ দৰে গৃহত অমিত শ্বাহ প্ৰতিৰক্ষাত ৰাজনাথ সিং বিত্তত নিৰ্মলা আৰু পথ পৰিবহণত নীতিন গাডকাৰী কিন্তু ৰেল প্ৰতিৰক্ষা গৃহ বিত্ত শিক্ষাৰ দৰে মন্ত্ৰণালয়ত স্থান নাপালে নীতিশ আৰু নাইডুৰ দলে বিপৰীতে বিহাৰৰ নীতিশ লালুৰ পাছতেই স্থান লাভ কৰা জ্যেষ্ঠ তথা প্ৰখ্যাত নেতা তথা প্ৰখৰ বক্তা ললন সিঙক দিলে মাছ ধৰা গৰু ছাগলী মহ চম্বলা দপ্তৰ অৰ্থাৎ পশুপালন দপ্তৰ লাভ কৰিলে ললন সিঙে সকলোৱে আশা কৰিছিল ললন সিঙৰ দৰে দিগজ নেতাই ৰেলৰ দৰে গুৰুত্বপূৰ্ণ দপ্তৰ এটা লাভ কৰিব চিন্তা কৰক চন্দ্ৰবাবু নেতৃত্বাধীন টি ডি পিৰ ষোল্লগৰাকী সাংসদ আৰু নীতিশ নেতৃতাধীন জে ডি ইউৰ বাৰগৰাকী সাংসদে সমৰ্থন নজনোৱাহেঁতেন মোদীয়ে শপত গ্ৰহণ কৰিব নোৱাৰিলেহেঁতেন ৰাইজৰ মাজত চৰ্চা চলিছিল টি ডি পিৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহতকৈ বেছি গুৰুত্ব লাভ কৰিব লাগিছিল টি ডি পিৰ সাংসদ ৰামমোহন নাইডুক বহুত ভাল দপ্তৰ দিব বুলি ধৰি লোৱা হৈছিল কিন্তু দিয়া হ'ল একেবাৰে কাম নাইকিয়া এটা বিভাগ নগৰ বিমানন ইংৰাজীত যাক কোৱা হয় চিভিল এভিয়েচন যিটো সময়ত এয়াৰ ইণ্ডিয়াক টাটা গ্ৰুপৰ হাতত গতাই দিয়া হ'ল আৰু এয়াৰপ'ৰ্ট বা বিমান বন্দৰবিলাক আদানী গ্ৰুপ বা আম্বানীৰ ৰিলায়েন্সৰ হাতত গতাইয়ে দিলে তেনে প্ৰেক্ষাপটত এই বিভাগটোৰ মন্ত্ৰীত্ব লাভ কৰাৰ কিবা অৰ্থ আছেনে এনে লাগিল যেন পানী কেঁচুৱা এটাৰ হাতত পুতলা এটা তুলি দি পেৰ পেঁকৈ কান্দি থকা মুখখন বন্ধ কৰি ৰাখিলে সকলো বিক্ৰী কৰি দিয়া দপ্তৰ এটা চন্দ্ৰবাবু নাইডুৰ টি ডি পিক দি মোদীয়ে কেনে চূড়ান্ত অপমান কৰিলে চাওকচোন অৰ্থাৎ মোদীয়ে কোৱাৰ দৰে এই এক্সট্ৰা টু এ বি এই দুগৰাকী নেকি পাল্তুৰাম নীতিশ আৰু এন ডি এত ওলোৱা সুমোৱা কৰি থকা নাইডুক সঁচাকৈয়ে এশেকনি দিলে বিজেপিয়ে এতিয়া টি ডি পিৰ একমাত্ৰ আশা আছে লোকসভাৰ অধ্যক্ষৰ আসনখন যিয়ে বিজেপিয়ে সদ্যহতে বিজেপিৰ হাততেই ৰাখিবলৈ চাব কিন্তু টি ডি পিয়ে ইণ্ডিয়া মিত্ৰজোঁটৰ সহায় লৈ ভোটৰ জৰিয়তে বা ভোটৰ মাধ্যমেৰে অধ্যক্ষগৰাকীক নিজৰ হাতত ৰখাৰ কুচকাৱাজ ইতিমধ্যে আৰম্ভ কৰিছে এই ক্ষেত্ৰত জে ডি ইউ সমৰ্থন দিয়াৰ সম্ভাৱনা আছে অহা বিছ জুনৰ দিনা লোকসভাৰ অধ্যক্ষ নিৰ্বাচিত হোৱাৰ সম্ভাৱনা আছে কেৱল ইমানেই নহয় সাতখন আসনত জয়ী হৈও কেবিনেট মন্ত্ৰীৰ পদ এটাও নোপোৱাত অসন্তুষ্ট শিৱসেনাৰ একনাথ সিন্ধেৰ গোট কেন্দ্ৰীয় ৰাজ ৰাজ্যিক মন্ত্ৰীৰ পদ মিলিও অসন্তুষ্ট একনাথ সিন্ধেৰ গোট অজিত পাৱাৰৰ নতুন এন চি পিয়েও কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰীৰ পদ লাভ কৰিও ইতিমধ্যে কৰিছে নাকচ উল্লেখ কৰি থওঁ যেতিয়া প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী আছিল তেতিয়া এন ডি এৰ প্ৰতিৰক্ষা দপ্তৰৰ দৰে গুৰুত্বপূৰ্ণ বিভাগ জৰ্জ ফাৰ্ণাণ্ডেছক দিছিল কেতিয়াবা যদি তৃণমূলৰ মমতাই ৰেল মন্ত্ৰণালয় লাভ কৰিছিল কেতিয়াবা আকৌ নীতিশ কুমাৰে লাভ কৰিছিল সেই পদটো কিন্তু এতিয়া মন্ত্ৰীসভাতো মোডী মোদী মোদী একনাথ সিন্ধে গ্ৰুপৰ লগতে এন চি পিৰ অজিত পাৱাৰ গোটে এতিয়া কেবিনেট মন্ত্ৰী লাভ নকৰি বৰকৈ চিঞৰিব নোৱাৰা হ'ল কিয়নো ই ডি চি বি আইৰ গোচৰৰ ভয়টোতো আছেই এন চি পিৰ প্ৰফুল্ল পাটিলৰ কথাই আপোনালোকে শুনিছিল নহয় এন ডি এৰ গোটৰ অংশীদাৰ হোৱাৰ পাছতেই চি বি আইৰ সকলো গোচৰ শেষ হৈ গৈছিল গতিকে এতিয়া বেচেৰাহঁতে কেবিনেট মন্ত্ৰী লাভ নকৰিও বৰকৈ চিঞৰিবনো কেনেকৈ এতিয়া চিঞৰিব নোৱাৰে গতিকে এফালে মোদী মদী মোদীময় হৈ থাকিলেও মুখত চেলটেপ লগাবলগীয়া হৈছে এন চি পিৰ অজিত পাৱাৰ আৰু শিৱসেনাৰ একনাথ সিন্দেৰ গোটে গতিকে সুযোগটো ভালকৈ লৈছে মোদী চৰকাৰে কিন্তু এতিয়াও এটা আশাৰ থল আছে যে মোদীয়ে মোদী চৰকাৰৰ যি লোকসভাৰ যি অধ্যক্ষৰ পদটো সেই পদটো যাতে টি ডি পিৰ পৰা লাভ কৰে আৰু তেতিয়া যিকোনো বিল এখন পাছ কৰাৰ ক্ষেত্ৰত অধ্যক্ষজনৰ যি ভূমিকা সেয়া নিৰপেক্ষ হ'ব বুলি বিৰোধী পক্ষৰ বা ইণ্ডিয়াজোতেও সেইটো কামনা কৰিছে আৰু এই ক্ষেত্ৰত আমি যোৱাবাৰৰ যি সংসদৰ অধিৱেশন বা তাৰ আগৰবাৰৰ যি সংসদৰ অধিৱেশন তেতিয়া আপোনালোকে দেখা পাইছিল যে বিভিন্ন ধৰণৰ বিল বিৰোধীৰ অনুপস্থিতিত বা বিৰোধীৰ আসনৰ সংখ্যা কম হোৱাৰ বাবে অধ্যক্ষৰ তৎপৰতাত বহুকেইখন বিল পাছ কৰা হৈছিল কিন্তু এইবাৰ সেইটো অসম্ভৱ হৈ উঠিব কিয়নো বিৰোধী ইণ্ডিয়া জোঁটৰ হাতত দুশ তেত্ৰিছগৰাকী আছে আৰু ইফালে মোদীৰ বিজেপিৰ হাতত কিন্তু দুশ চল্লিছখন আছে এন ডি এ মিলাই পেলাইহে দুশ বিৰান্নব্বৈখন আসন লাভ কৰিবলৈ সক্ষম হৈছে গতিকে এইবাৰ কিছু কঠিন হ'ব এই ক্ষেত্ৰত যদিহে অধ্যক্ষগৰাকী টি ডি পিৰ ফালৰ পৰা সঁচাকৈয়ে ভোটত জয়ী হৈ নিৰ্বাচিত হয় তেতিয়াহ'লে খেলখন কিন্তু ভালকৈয়ে জমিব মোদী চৰকাৰে নিজৰ হাতত সকলো ৰাখিবলৈ চেষ্টা কৰিলেও কিন্তু সেয়া ফল ধৰি নুঠিব বুলি এতিয়া সচেতন মহলত চৰ্চা লাভ কৰিছে আমাৰ এই বিশেষ প্ৰতিমানৰ মোৰ সৈতে সহায় সহযোগিতা আগবঢ়ালে ভিডিঅ' জাৰ্ণেলিষ্ট পাৰ্থপ্ৰতিম বৰদলৈ আৰু ভিডিঅ' এডিটৰ প্ৰসিদ্ধ দাসে এনেকুৱা ধৰণৰ সত্য নিৰপেক্ষ নিৰ্ভীক বিশ্লেষণৰ বাবে আপোনালোকে চাই থাকিব নৰ্থ ইষ্ট নাও আৰু যদি আপোনালোকে ইউটিউবত চাই আছে তেতিয়াহ'লে আমাৰ নৰ্থ ইষ্ট নাও ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু যদি আপোনালোকে ফেচবুকত চাই আছে তেতিয়াহ'লে নৰ্থ ইষ্ট নাও ভিডিঅ' আৰু এনি নাও নিউজ যি দুটা ফেচবুক পেজ সেই দুটা পেজ আপোনালোকে লাইক কৰি দিব ফ'ল' কৰি দিব আৰু আমাৰ এই ভিডিঅ'টো কেনে পালে চাই সেয়া কমেণ্ট বক্সত আপোনালোকে জনাবলৈ নাপাহৰিব চাই থাকিব নৰ্থ ইষ্ট নাও ধন্যবাদ